টা বিৰোধী জাতীয় সংগ্ৰামক বিপথে পৰিচালিত কৰিবলৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কালি এক সংবাদমেলৰ জৰিয়তে কিছুমান বিভ্ৰান্তিমূলক আৰু বিভাজনমূলক বক্তব্য দাঙি ধৰিছে। আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে তাৰ তীব্ৰ বিৰোধিতা কৰিছো। তেখেতে কৈছে যে এই আইনখনৰ হেনু অসমৰ গণতান্ত্ৰিক আন্দোলন কৰি ৰাইজে অপব্যাখ্যা কৰিছে, অপপ্ৰচাৰ কৰিছে। আমি স্পষ্টভাৱে কৈ দিব বিচাৰিছো এই আইনখনৰ অপপ্ৰচাৰ আৰু অপব্যাখ্যা অসমৰ গণতান্ত্ৰিক আন্দোলনকাৰী ৰাইজে কৰা নাই। যদি কৰিছে হেয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মাহঁতৰ দৰে নেতাই কৰিছে। তেওঁলোকে কি কৈ আছে? তেওঁলোকে কৈ আছে এই আইনখনৰ জৰিয়তে ধৰ্মীয় উৎপীড়নৰ বলি হৈ ভাৰতবৰ্ষত আশ্ৰয় গ্ৰহণ কৰা লোকসকলক নাগৰিকত্ব প্ৰদান কৰা হ'ব। আমি প্ৰত্যাহ্বান জনাইছো এই আইনখনৰ কতো ধৰ্মীয় উৎপীড়নৰ বলি হ'বলগীয়া শব্দটো উল্লেখ নাই। যদি আছে তেওঁলোকলৈকে প্ৰত্যাহ্বান জনাইছো, তেওঁলোকে সেই কথাটো দেখুৱাই দিয়ক, কিন্তু তেওঁলোকে দেখুৱাই দিব নোৱাৰে। তেওঁলোকে আৰু এটা কথা কৈ আছে যে আইনখনৰ জৰিয়তে হনে মাত্ৰ কেইলাখমান লোককে নাগৰিকত্ব প্ৰদান কৰা হ'ব। গতিকে অসম আৰু অসমীয়া জাতিৰ ওপৰত ইয়াৰ কোনো বিশেষ নেতিবাচক প্ৰভাৱ নপৰিব। আমি স্পষ্টকৈ ক'ব বিচাৰিছো এই আইনখন সংবিধান বিৰোধী, এই আইনখন অসম চুক্তি বিৰোধী আৰু অসম চুক্তিত নস্যাৎ কৰি ভাৰতবৰ্ষৰ সংবিধানখনক নস্যাৎ কৰি এজনো বিদেশীৰ বুজা অসমে আৰু অতিৰিক্তভাৱে নলয়। সমগ্ৰ অসমীয়া জাতিয়ে, অসমৰ ৰাইজে আন্দোলন কৰি এই কথাটো বাৰম্বাৰ তেওঁলোকক সকীয়াই দি আছে। তাৰ পিছতো তেওঁলোকে এই কথাটো কৈ বিভ্ৰান্তিমূলক বক্তব্য দাঙি ধৰি আছে। আমি সকলোৱে জানো এই আইনখনৰ জৰিয়তে ভাৰতবৰ্ষৰ গণতান্ত্ৰিক আৰু ধৰ্মনিৰপেক্ষ ব্যৱস্থাক ধ্বংস কৰি ভাৰতবৰ্ষখনক আচলতে মৌলবাদী ৰাষ্ট্ৰলৈকে তেওঁলোকে ৰূপান্তৰ কৰাৰ কাৰণে ষড়যন্ত্ৰ কৰিছে। ভাৰতবৰ্ষখন যদি মৌলবাদী ৰাষ্ট্ৰ হয় তেতিয়াহ'লে চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তান, আফগানিস্তান, বাংলাদেশতো চূড়ান্ত মৌলবাদীৰ অভ্যুত্থান ঘটিব আৰু তেতিয়াহ'লে স্বাভাৱিকতে সেই দেশত বসবাস কৰা সেই দেশৰ ধৰ্মীয় সংখ্যক লোকসকল নিৰাপদ নাথাকিব আৰু অৱধাৰিতভাৱে ভাৰতবৰ্ষত আহি আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হ'ব। আৰু কেইবা লক্ষাধিক বিদেশী অসমত আশ্ৰয় গ্ৰহণ কৰিব, অসমত নাগৰিকত্ব দিব লাগিব, অসমত সংস্থাপন কৰিব লাগিব আৰু ফলস্বৰূপে অসমীয়া জাতিটো ভাষিকভাৱে, সাংস্কৃতিকভাৱে, ৰাজনৈতিকভাৱে, অৰ্থনৈতিকভাৱে চিৰদিন সংখ্যালঘু হৈ পৰাৰ ষড়যন্ত্ৰ মুকলি হৈ থাকিব। সেইকাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যে কৈছে অসম সদায় অসমীয়াৰ থাকিব, অসমীয়া ভাষা সদায় ৰাজ্য ভাষা হৈ থাকিব, সেই কথাটো তেতিয়া আৰু কাৰ্যক্ষেত্ৰত কিন্তু হৈ নাথাকে। সেইকাৰণে ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছো অসম আৰু অসমীয়াৰ হৈ থাকিব, অসমীয়া ভাষা অসমৰ সদায় ৰাজ্য ভাষা হৈ থাকিব। এই কথা কৈ অসমৰ ৰাইজক বিভ্ৰান্ত নকৰিবলৈ আপোনালোকক কিন্তু আমি সকীয়নি প্ৰদান কৰিছো। তেওঁলোকে আৰু কি কৈছে? তেওঁলোকে কৈছে যে এই আন্দোলনৰ লগত হেনো অশুভ শক্তি জড়িত হৈ আছে। আপোনালোকে সকলোৱে দেখিছে গোটেই দেশ, গোটেই জাতিটোৱে যেতিয়া এই কলা আইনখনৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সংগ্ৰাম অব্যাহত ৰাখিছে, এই গণতান্ত্ৰিক আন্দোলনৰ ভাৱাৰ্থ নুবুজি, সন্মান নকৰি তেওঁলোকে এই আন্দোলনখনক লগত অশুভ শক্তি জড়িত থকা বুলি কৈ তেওঁ গোটেই আন্দোলনখনক, গণতান্ত্ৰিক সংগ্ৰামখনক আচলতে অপমান কৰিছে, ভেঙুচালি কৰিব বিচাৰিছে। কিন্তু আমি দেখিছো যদি এই আন্দোলনৰ কিবা অশুভ শক্তিৰ প্ৰভাৱ পৰিছে, সেই ভূমিকাটো কিন্তু স্বয়ং চৰকাৰখনে নিজেই অৱতীৰ্ণ হৈছে। কাৰণ আমি দেখিছো গণতান্ত্ৰিক আন্দোলনকাৰীক সন্মান কৰাৰ পৰিৱৰ্তে এই গণতান্ত্ৰিক আন্দোলনটোক সম্পূৰ্ণ ধ্বংস কৰিবলৈ যেনেকৈ দমনমূলক নীতি প্ৰয়োগ কৰিছে, আক্ৰোশমূলক নীতি প্ৰয়োগ কৰিছে, ষড়যন্ত্ৰমূলক নীতি প্ৰয়োগ কৰিছে, তাৰ জৰিয়তে এই কথাটো প্ৰমাণ হয় চৰকাৰ নিজেই আচলতে এক অশুভ শক্তিৰ ৰূপত ইয়াত অৱতীৰ্ণ হ'ব পাৰিছে। আপোনালোকে সকলোৱে দেখিছে 5জনকৈ ফুল কমলীয়া শিশুক গুলিয়াই হত্যা কৰা হ'ল, ছাত্ৰক হত্যা কৰা হ'ল আৰু গোটেই দেশত এতিয়ালৈকে প্ৰায় আপোনাৰ 17জনকৈ লোকক আচলতে গুলিয়াই হত্যা কৰা হ'ল এই আন্দোলনক দমন কৰিবলৈ, ঢেক কৰিবলৈ, ধ্বংস কৰিবলৈ। আপোনালোকে দেখিছে কৃষক নেতা অখিল গগৈক কেনেকুৱা ধৰণৰ সম্পূৰ্ণ ভুৱা অভিযোগ উত্থাপন কৰি মাওবাদীৰ লগত সম্পৰ্ক থাকে বুলি কৈ ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিব পাৰিছিল। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সংগ্ৰামী হত্যাক ধ্বংস কৰিবলৈ, কৃষক নেতা অখিল গগৈৰ প্ৰতিবাদী কণ্ঠক ৰুদ্ধ কৰিবলৈ, দীৰ্ঘদিন ধৰি যাতে কাৰাৰুদ্ধ কৰি ৰাখিব পাৰে তাৰ ষড়যন্ত্ৰ কৰি তেওঁলোকে এনেকুৱা ধৰণৰ কাম কাজ কৰি আছে। কেৱল কৃষক নেতা অখিল গগৈ নহয়, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সম্পাদক ধৈৰ্য কোঁৱৰ, ছাত্ৰ মুক্তিৰ সভাপতি বিতু সোণোৱাল, কাৰ্যকৰী সভাপতি মানস কোঁৱৰ, উপ সভাপতি লক্ষ্যজ্যোতি গগৈ সমন্বিতে আমাৰ ভালেমান নেতা কৰ্মীক তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে আৰু যিসকলো বাহিৰত আছে তেওঁলোককো গ্ৰেপ্তাৰৰ কাৰণে পুলিচে বিচাৰি ফুৰিছে। যিকোনো মুহূৰ্তত আমাকো গ্ৰেপ্তাৰ কৰিব পাৰিব। জিতেন্দ্ৰক গ্ৰেপ্তাৰ কৰিছে, আন কিছুমান গণতান্ত্ৰিক নেতাক তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে। গতিকে আমি স্পষ্টকৈ ক'ব বিচাৰিছো এই আন্দোলনক ধ্বংস কৰিবলৈ যি দমনমূলক নীতি প্ৰয়োগ কৰি আছে, যি আক্ৰোশমূলক নীতি প্ৰয়োগ কৰি আছে, তাৰ যদি এই কথাটো প্ৰমাণ হয় চৰকাৰখন নিজেই আচলতে এই আন্দোলনটোৰ লগতে এক অশুভ শক্তিৰ ভূমিকাত আচলতে অৱতীৰ্ণ হৈছে। আমি দেখিছো অসমৰ খিলঞ্জীয়া ৰাইজৰ ঐক্যবদ্ধ সংগ্ৰামক বিভাজিত কৰিবলৈ মাজে মাজে তেওঁলোকে আৰু বিভিন্ন ধৰণৰ বিভ্ৰান্তিমূলক বক্তব্য প্ৰদান কৰিছে। তেওঁলোকে অসমৰ খিলঞ্জীয়া ৰাইজৰ ঐক্যবদ্ধ সংগ্ৰামক বিভাজন কৰিবলৈ মাজে মাজে
খিলঞ্জীয়াৰ সাংবিধানিক সুৰক্ষা কৱচৰ কথা কয়, মাজে মাজে 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা কয়। সমগ্ৰ জাতিয়ে যেতিয়া আইনখনৰ বিৰুদ্ধে সংগ্ৰামত অৱতীৰ্ণ হৈছে সেই সময়ত পুনৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই খিলঞ্জীয়াৰ সাংবিধানিক সুৰক্ষা কৱচৰ কথা উল্লেখ কৰি 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগ উল্লেখ কৰি তেওঁলোকে আচলতে অসমৰ ঐক্যবদ্ধ সংগ্ৰামখনক আচলতে বিভাজিত কৰাৰ কাৰণে আচলতে ষড়যন্ত্ৰ কৰিছে। সেই কথাটো আমি স্পষ্টকৈ কৈ দিব বিচাৰিছো। আমি স্পষ্টকৈ কৈ দিব বিচাৰিছো কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতা কৰ্মীসকলক যদি গ্ৰেপ্তাৰ কৰি জেলত ভৰাই যদি এই আন্দোলন ধ্বংস কৰিব পাৰিব বুলি ভাবিছে তেওঁলোকে মূৰ্খৰ সৰগত বসবাস কৰি আছে। কাৰণ এই আন্দোলন কোনো নেতাৰ আন্দোলন হৈ থকা নাই, এই আন্দোলন কোনো দল সংগঠনৰ আন্দোলন হৈ থকা নাই, এই আন্দোলন দেশৰ গণতান্ত্ৰিক ব্যৱস্থা ৰক্ষা কৰাৰ কাৰণে, দেশৰ ধৰ্মনিৰপেক্ষ ব্যৱস্থা ৰক্ষা কৰাৰ কাৰণে, অসম আৰু অসমীয়াৰ জাতিৰ স্বাভিমান আৰু অস্তিত্ব ৰক্ষাৰ কাৰণে সমগ্ৰ জাতীয় কৰে এক জাতীয় আন্দোলনৰ ৰূপ গ্ৰহণ কৰিছে। বিশ্বাসঘাতক বদন প্ৰতাৰক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমৰ সংগ্ৰামী ইতিহাস, অসমীয়া জাতিৰ সংগ্ৰামী ইতিহাস পাহৰি যাব পাৰে, কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু অসমৰ ৰাইজে এই সংগ্ৰামৰ ইতিহাস কেতিয়াও পাহৰি যোৱা নাই। সেইকাৰণে আমি স্পষ্টকৈ কৈ দিব বিচাৰিছো কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, নাৰী মুক্তি সংগ্ৰাম সমিতি, চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতিৰ শেষৰজন সদস্য জীয়াই থকালৈকে অসমীয়া জাতিৰ এই সংগ্ৰামত আমি ঐক্যবদ্ধভাৱে সংগ্ৰাম কৰি যাম, এই কথাটো আমি জনাইছো। আৰু আমি এটা কথা স্পষ্টভাৱে কৈ দিব বিচাৰি আছো যে এই আন্দোলনখন কেৱল এই আইন বিৰোধী আন্দোলনলৈকে আচলতে সীমিত ৰাখিব বিচৰা নাই। অসম আৰু অসমীয়া জাতিৰ শত্ৰু বুলি পৰিগণিত হৈ পৰা বিজেপি দল আৰু চৰকাৰকো অসমৰ ৰাজনীতিৰ পৰা উফৰাই দিবলৈকে আৰু অসমৰ সমাজখনে আধুনিক বদন হিচাপে স্বীকৃতি দিয়া সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, অতুল বৰাহঁতক আচলতে অসমৰ ৰাজনীতিৰ পৰা যাতে বিদায় দিব পৰা যায় তাৰ কাৰণে সকলো দল মত নিৰ্বিশেষে সকলো ৰাইজে ঐক্যবদ্ধভাৱে গণতান্ত্ৰিকভাৱে এই সংগ্ৰাম আগবঢ়াই নিয়াৰ কাৰণে ওলাই আহিব লাগে, এই আহ্বান আমি জনাইছো।